অসমত সংঘটিত হৈছে শোকাবহ ঘটনা। এবাৰ বজ্রপাত পৰি একেলগে 11 গৰাকী লোকৰ মৃত্যু হৈছে আৰু এই সময়ত জনাব বিচাৰিছো এটা হৃদয় বিদাৰক ঘটনা ৰাজ্যবাসীক। আমি জনাব বিচাৰিছো এই মুহূৰ্তত এটা বিশেষ খবৰ। ৰাজ্যত দেশত পুনৰ সংঘটিত হৈছে ভয়ংকৰ ঘটনা, ভয়ংকৰ ঘটনা, বজ্রপাত পৰি 11 লোকৰ করুণ মৃত্যু। মৃতকৰ ভিতৰত আছে কিশোৰ সহ একে পৰিয়ালৰ 3 লোক, একে পৰিয়ালৰ 3 লোক কিশোৰ সহ। সংকটজনক অৱস্থাত 2 লোকক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। আৰু এই মুহূৰ্তত জনাই আছো এটা বিশেষ খবৰ, একে ঘটনাতে প্ৰাণ হেৰুৱাইছে এটি দম্পতীয়ে। এটি দম্পতীয়ে প্ৰাণ হেৰুৱাইছে, বজ্রপাত পৰাৰ ফলত 11 লোকৰ মৃত্যু হৈছে। হঠাৎ অহা বজ্রপাতৰ ফলতে এই করুণ ঘটনা সংঘটিত হৈছে। পশ্চিমবংগৰ মালদাহত এই ঘটনা সংঘটিত হৈছে, পশ্চিমবংগৰ মালদাহত এই হৃদয় বিদাৰক ঘটনা সংঘটিত হৈছে। মালদাহৰ 3 স্থানত বজ্র পৰি 11 লোকৰ করুণ মৃত্যু, 11 লোকৰ করুণ মৃত্যু। পথাৰত কাম কৰি থকাৰ অৱস্থাত একেলগে প্ৰাণ হেৰুৱাইছে 3 কিশোৰে, একেলগে প্ৰাণ হেৰুৱাইছে 3 কিশোৰে। নিজৰ ঘৰত বজ্র পৰাৰ ফলত মৃত্যু হৈছে পতিপত্নীৰ, পতিপত্নীৰ মৃত্যু হৈছে। এই করুণ ঘটনাক লৈ সমগ্ৰ পশ্চিমবংগত এতিয়া শোকৰ ছাঁ পৰিছে, পশ্চিমবংগত শোকৰ ছাঁ পৰিছে। কিয়নো বতৰ বিজ্ঞান কেন্দ্ৰৰ ফলাফলৰ পৰা জারি কৰা হৈছে এই বিশেষ সতর্কবাণী। বিনা কাৰণত ঘৰৰ পৰা ওলোৱাত বাধা আৰোপ কৰিছে এতিয়া প্ৰশাসনে, বিনা কাৰণত ঘৰৰ পৰা ওলোৱাত বাধা আৰোপ কৰিছে। কিয়নো বজ্রপাত পৰি ঘটনাস্থলীতে 11 লোকৰ করুণ মৃত্যু হৈছে। এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে দেশত, দেশত পুনৰ করুণ এক ঘটনা। মৃতকৰ ভিতৰত আছে কিশোৰ সহ একে পৰিয়ালৰ 3 লোক। সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে বহুকেইগৰাকী লোকক। আৰু এই মুহূৰ্তত জনাইছো এটা বিশেষ খবৰ, এই খবৰ পশ্চিমবংগৰ পৰা আহিছে আৰু দেশবাসীক শোকস্তব্ধ কৰি তোলা বিশেষ খবৰ হৈছে পশ্চিমবংগৰ মালদাহত বজ্রপাত পৰাৰ ফলত একেলগে প্ৰাণ হেৰুৱাইছে 11 লোকৰ। 3 প্ৰান্তত, ৰাজ্যৰ 3 প্ৰান্তত বজ্রপাত পৰাৰ ফলত 11 লোকৰ মৃত্যু হৈছে আৰু কিশোৰ সহ একেটা পৰিয়ালৰ 3 লোকৰ মৃত্যু হৈছে। আনহাতে ঘৰত বজ্রপাত পৰাৰ ফলত পতি পত্নী অৰ্থাৎ এক দম্পতীৰ মৃত্যু হৈছে আৰু এই ঘটনা সংঘটিত হৈছে পশ্চিমবংগৰ মালদাহত। ইতিমধ্যে বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা আগতীয়াকৈ জাননী প্ৰেৰণ কৰা হৈছে, যদি আপোনালোকৰ বিশেষ কাম নাথাকে তেন্তে বাহিৰলৈ নাযাবৰ কাৰণে বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা সতৰ্কবাণী প্ৰেৰণ কৰা হৈছে। আৰু এক দেশত হৃদয় বিদাৰক এক ঘটনা সংঘটিত হৈছে, কিয়নো ইতিমধ্যে ৰুষ্ট প্ৰকৃতিয়ে ইতিমধ্যে কালৰূপ ধাৰণ কৰিছে দেশৰ বিভিন্ন প্ৰান্তত, অসমতো কালৰূপ ধাৰণ কৰিছে বতৰে। বিভিন্ন সময়ত বিভিন্ন স্থানত ক'ৰবাত যদি বৰষুণ তেন্তে ক'ৰবাত তীব্ৰ সাৰত দেখা পোৱা গৈছে ৰদৰ প্ৰকোপ। আৰু তেনেদৰে এবাৰ পশ্চিমবংগত সংঘটিত হৈছে এক হৃদয় বিদাৰক ঘটনা, কাম কৰি থকা অৱস্থাত পথাৰত বজ্রপাত পৰি, আনহাতে ঘৰত বজ্রপাত পৰাৰ ফলত একেলগে কম দূৰত্বত 3 স্থানত বজ্রপাত পৰাৰ কাৰণে 11 লোকৰ মৃত্যু হৈছে। আৰু এই ঘটনা সংঘটিত হৈছে পশ্চিমবংগৰ মালদাহত। ইফালে সংকটজনক অৱস্থাত চিকিৎসালয়ত বহুকেইগৰাকী ব্যক্তিক ভৰ্তি কৰোৱা হৈছে আৰু যিকোনো মুহূৰ্ততে মৃতকৰ সংখ্যা হয়তো বৃদ্ধি পোৱাৰ পূৰ্ণ আশংকা আছে। আৰু হঠাৎ অহা বজ্রপাতৰ ফলত এই করুণ ঘটনা সংঘটিত হৈছে পশ্চিমবংগৰ মালদাহত। এই ঘটনা সংঘটিত হৈছে পথাৰত কাম কৰি থকা অৱস্থাত 3 মৃত্যু হৈছে বজ্রপাত পৰি আৰু মুঠ 11 লোকৰ মৃত্যু হৈছে বজ্রপাতত। আৰু ইতিমধ্যে এই খবৰ লাভ কৰাৰ পাছতে পশ্চিমবংগ তথা সমগ্র ৰাজ্যখনত এতিয়া শোকৰ ছাঁ পৰিছে। কিয়নো একেলগে 11 লোকৰ হঠাৎ বজ্রপাত পৰি মৰাৰ এই খবৰে শোকস্তব্ধ কৰি তুলিছে সমগ্র পশ্চিমবংগ। আৰু এই ঘটনা সংঘটিত হৈছে পশ্চিমবংগৰ মালদাত। আৰু পথাৰত কাম কৰি থকা অৱস্থাত বজ্রপাত পৰাৰ ফলত 3 কিশোৰ, অন্যহাতে ঘৰত বজ্রপাত পৰাৰ ফলত 1 দম্পতী, অৰ্থাৎ এটা দম্পতী। আনহাতে বিভিন্ন স্থানত একেলগে 3 স্থানত বজ্রপাত পৰাৰ ফলত বৰ্তমান সময়লৈকে পশ্চিমবংগত 11 লোকৰ করুণ মৃত্যু হৈছে। লগতে সংকটজনক অৱস্থাত বহুকেইগৰাকী চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। আৰু এই ঘটনা, এই করুণ ঘটনা সংঘটিত হৈছে পশ্চিমবংগৰ মালদাহত।